সেখানে মই ধন্যবাদ জানাইছো। কবিতা না আজি শুভ মুহূর্তত উপস্থিত থাকা আপনালোক সকলের প্রতি অসম সরকার তরফৰ পৰা মই মোৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আৰু আজি এই মহাস্থানত থিয় হৈ নিজকে ধন্য মানিছোঁ, সৌভাগ্যবান বুলি ভাবিছোঁ। কাৰণ এগৰাকী মহান নেতাৰ বাসগৃহৰ চৌহদত আজি সভা আয়োজন কৰা হৈছে। আৰু যিগৰাকী নেতাই বৃহত্তর অসমীয়া সমাজখনক বরাক ব্রহ্মপুত্র পাহাড় ভৈয়াম তিনি কোটি প্রায় 50 লক্ষ লোকে বসবাস করা বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধর্মের লোকর এখন বিষত্তর অসমীয়া সমাজ যখন সমাজক মানবীয় আদর্শে মানবীয় প্রমূল্যবোধে সততার নিষ্ঠার জীবন নির্বাহ করার যে মহান আদর্শ প্রতিষ্ঠা করে গেল তেখেতর কর্মজীবনের, আজি সেই আদর্শ সরগত করি আজি আমি সকলে ইয়াত সম্মিলিত হয়েছি। সকলে ভক্তিভাবে মহান নেতা জননায়ক অসমৰ প্রাক্তন মুখ্যমন্ত্রী শরৎচন্দ্র সিংহ ডাঙরিয়ালৈ গভীর শ্রদ্ধাঞ্জলি জ্ঞাপন করছি। এখন সমাজ দীর্ঘতাৰে আগবাঢ়ি যাব লগা হলে সমাজখনের আটাইতকৈ গুরুত্বপূর্ণ দিকটি হৈছে মনোবলের প্রয়োজন, ইচ্ছা শক্তির প্রয়োজন, সততার নিষ্ঠার প্রয়োজন, একাগ্রতার প্রয়োজন, দৃঢ়তা আর যোগ্যতা আর দক্ষতার প্রয়োজন। আর এই গোটেই মানবীয় গুণবিল আয়ত্ত করবলগা হলে মানুষে জীবনক আগুয়াই নিয়ার ক্ষেত্রে পদে পদে সংযত সংযমী হয়ে সহিষ্ণুতার একাগ্রতার আগবাড়ি গতি এই কামবিলাক করাটো যে সম্ভব এগৰাকী সাধারণ পরিয়ালত জন্মলাভ করা শরৎচন্দ্র সিংহ ডাঙরিয়ায় এই চাপৰৰ দৰে অঞ্চলৰ পৰাই জীবন যাত্রা আরম্ভ করেছিল। আর তেখেতর কর্মজীবনের দ্বারা আমার সমাজখনক ভারতবর্ষের বুকুত এখন মর্যাদা সম্পন্ন সমাজ, আদর্শবান সমাজ যেন প্রতিষ্ঠা করার ক্ষেত্রে সফলতা অর্জন করেছে। মুখ্যমন্ত্রী হয়ে থাকার অবস্থাত বহু জনকল্যাণমুখী আঁচনি সমাজের বিভিন্ন জনক উৎসাহিত করেছিল, জিয়াই থাকার সম্বল যোগান ধরেছ। আর সেইভাবে হয়তো তেখেত মানুষের মাজত ইমান আস্থার বিশ্বাসের পাত্র হয়েছে। তেখেতর সহজ সরল জীবন যাত্রা সকলে প্রত্যক্ষ করেছে। এতিয়া উঠি অহা চামটুয়ে যে তেখেতক সাক্ষাৎ পোৱাৰ সৌভাগ্য নহল, তেখেতসকলে অধ্যয়নের যোগেদি গম পাব এইগৰাকী ব্যক্তির ব্যক্তিত্বত কিমানখিনি মানবীয় গুণ বিরাজমান। আর সেইভাবে আমি অসম সরকার তরফৰ পৰা এই চৌহদটো আমার কারণে সেন্টার অফ লার্নিং হিসাবে আগন্তুক দিনত এই চৌহদটোক আমি সংরক্ষণ করবলে, অর্থাৎ ইয়ালৈ যিয়ে আহিব পর্যটক হক কোনোবা দেশ বিদেশের পৰা অহা নাগরিকে হক বিদ্যার্থী হক বিভিন্ন রূপত অহা লোকে এই চৌহদত প্রবেশ করে শরৎচন্দ্র সিংহর বিষয়ে জানিবলে সক্ষম হব। গতি জীবন দর্শন তেখেতর সদায় আমার
জাতিটোৰ বাবে মানৱ সমাজৰ বাবে প্ৰাসংগিক হৈ থাকিব গতিকে মই অসম চৰকাৰৰ পুঁজিৰ পৰা এই বাসগৃহৰ সম্পত্তি সংৰক্ষণ কৰাৰ ক্ষেত্ৰত যিখিনি জিলা প্ৰশাসনৰ সহযোগত আমাৰ ইয়াৰ স্থানীয় বিধায়কে স্থানীয় ৰাইজৰ সহযোগত উদ্যোগ ললে তাৰ বাবে মই ইয়াৰ স্থানীয় বিধায়ক সিংগি ডাঙৰীয়াৰ লগতে জিলা প্ৰশাসন আৰু স্থানীয় ৰাইজক ধন্যবাদ জনাইছোঁ মই আজি এই অনুষ্ঠানতে কেইগৰাকীমান আমাৰ মহিলা আয়োগ ৰেচন কাৰ্ড অৰ্পণ কৰিলোঁ এইখন চৰকাৰ 2016 চনৰ পৰা আপোনালোকে নিজেও দেখিছে আমি অসমৰ বুকুত থকা প্ৰায় 70 লাখ পৰিয়াল প্ৰতিটো পৰিয়ালক আমি মৰ্যাদা সহকাৰে জীয়াই থকাৰ নিমিত্তে বিভিন্ন ধৰণে আঁচনি হাতত লৈ ইয়াক ৰাইজৰ সহযোগত নিষ্ঠাৰে ৰূপায়ণ কৰা যাত্ৰাত আমি অগ্ৰসৰ হৈছোঁ ৰাইজৰ সহযোগত আঁচনিসমূহে প্ৰতিটো পৰিয়ালৰ মাজত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছে বিভিন্ন ৰূপত যিসকল দৰিদ্ৰ লোক যিসকলৰ ঘৰ বাৰী নাই প্ৰাইম মিনিষ্টাৰ আৱাস যোজনাৰ যোগেদি ঘৰ নিৰ্মাণ কৰা সৌভাগ্যৰ যোগেদি বিজুলী যোগান ধৰা উজালা যোগেদি গেছ যোগান ধৰা আকৌ বিনামূলীয়া চাউল তেখেতসকলৰ হাতত অৰ্পণ কৰা আৰু বৃদ্ধ বৃদ্ধাই শহীদ প্ৰকল্পৰ আঁচনিৰ নামেৰে পেঞ্চন পোৱা কোনোবা যদি দিব্যাংগ আছে তেখেতসকলক মাহিলী 1000 টকাকৈ আৰ্থিক সহযোগিতা লাভ কৰা আৰু যি পৰিয়ালত ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলে বিনামূলীয়া নামভৰ্তি বিনামূলীয়া পাঠ্যপুথি জলপানী আৰু হোষ্টেলত তেখেতসকলে আৰ্থিক সহযোগিতা অৰ্থাৎ এইখন চৰকাৰে এটা পৰিয়ালক কেৱল ঘৰটো দিয়ে খান্ত থকা নাই ঘৰটো দিয়াৰ উপৰিও পোহৰ যোগান ধৰিছে তেখেতসকলৰ ৰন্ধন গেছ যোগান ধৰিছে আৰু এই ৰন্ধন গেছত ৰান্ধিবৰ কাৰণে বিনামূলীয়া চাউলো তেখেতসকলৰ হাতত তুলি দিছে আজি হয়তো আৰু 1 মাহমানৰ ভিতৰতে আমি এখন অভিলেখীয় আঁচনি প্ৰতিটো পৰিয়ালৰ বাবে আমি শ্ৰদ্ধা সহকাৰে অসমৰ ৰাইজৰ ওচৰত অৰ্পণ কৰিম অৰুণোদয় যি আঁচনিৰ অধীনত প্ৰতিটো পৰিয়ালে বছৰেকত 10,000 টকাকৈ আৰ্থিক সাহাৰ্য লাভ কৰিব কিছুদিনৰ আগতে 18 বছৰ ছোৱালী 21 বছৰ ল'ৰা যিসকলৰ বিবাহ হৈ পঞ্জীয়ন হৈছে ৰেজিষ্ট্ৰেশ্যন হৈছে সামাজিকভাৱে বিয়া পাতি পেলাই ৰেজিষ্ট্ৰেশ্যন হৈছে সেইসকলে 1 তোলা সোণৰ নামত সেই ছোৱালীয়ে 40,000 টকা আৰ্থিক সাহাৰ্য লাভ কৰাৰ কাৰ্যসূচী ইতিমধ্যে আমি আৰম্ভ কৰিলোঁ তেনেধৰণে বিভিন্ন ঐতিহাসিক 100 বছৰ অতিক্ৰম কৰা ধৰ্মীয় অনুষ্ঠানবিলাক সংৰক্ষণ কৰা উন্নয়নৰ বাবে চৰকাৰৰ তৰফৰ পৰা আমি আঁচনি হাতত লৈছোঁ মঠ মন্দিৰ নামঘৰ ইত্যাদি ইত্যাদিৰ বাবেও অসম দৰ্শনৰ যোগেদি ইয়াক সংৰক্ষণ কৰি আমাৰ এইখন সমাজ সামাজিকভাৱে সাংস্কৃতিকভাৱে আধ্যাত্মিকভাৱে সবল কৰাৰ মানসিকতাৰে আৰু সমাজৰ মাজত বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মৰ লোকৰ মাজত সদ্ভাৱনা আন্তৰিকতাৰে সমাজখন শক্তিশালী ৰূপ দিয়াৰ নিমিত্তে আমি প্ৰয়াস কৰিছোঁ শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্ব এই 4 শব্দৰ তাৎপৰ্য আমি মূল্যাংকন কৰিব লাগিব আমাৰ জীৱন যাত্ৰাত সমাজ ব্যৱস্থাত গাঁৱৰ প্ৰতিখন অসমৰ 26,000খন গাঁও প্ৰায় 8,500 চৰ চাপৰি 98খন চহৰ 1,500 চাহ বাগিচা এই বিশাল সমাজখনৰ বিভিন্ন পৰিয়ালৰ মাজত বিভিন্ন চুবুৰীত বিভিন্ন গাঁৱত বিভিন্ন চহৰত যাতে শান্তি ব্যৱস্থা অটুট থাকে
এটা সম্প্ৰদায় আনটো সম্প্ৰদায় নিজৰ বুলি আকোৱালি লয় এই মানসিকতাৰে এইখন চৰকাৰে আমাৰ সামাজিক সাংস্কৃতিক আৰু আধ্যাত্মিক অনুষ্ঠান প্ৰতিষ্ঠান সংৰক্ষণ কৰি ইয়াৰ শ্ৰীবৃদ্ধিৰ বাবে তৎপৰতাৰে কাৰ্যসূচী হাতত লৈ ৰূপায়ণ কৰিছে গতিকে এখন সমাজক প্ৰাণৱন্ত কৰি তুলিব লগা হলে সকলো দিশৰ পৰা আমি বলিষ্ঠ পদক্ষেপ ল'ব লাগিব অবিবাহিতা মহিলাৰ বাবেও আমি তেখেতসকলৰ বাবেও ইন্দিৰা মেৰী আঁচনি হাতত লৈছোঁ গতিকে অসমৰ সমাজ জীৱনত কোনো শ্ৰেণী কোনো ব্যক্তি যাতে চৰকাৰৰ সা সুবিধাৰ পৰা বঞ্চিত নহয় সকলোৱে যাতে চৰকাৰ অংশীদাৰ হিচাপে লাভান্বিত হ'ব পাৰে সন্মান সহকাৰে জীয়াই থাকিব পাৰে আৰু বিশেষকৈ মাননীয় আমাৰ দেশৰ আদৰ্শবাদী নেতা কঠোৰ পৰিশ্ৰমী হক নিষ্ঠাবান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিটো সাৰ্বজনীন নীতি ৰাষ্ট্ৰ নিৰ্মাণ কৰাৰ যাত্ৰাত প্ৰয়োগ কৰিছে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু সেই নীতিৰ দ্বাৰাহে অসমৰ বুকুত আমি সকলোকে সমমৰ্যাদা প্ৰদান কৰিছোঁ হিন্দু মুছলমান খ্ৰীষ্টান বুদ্ধি জৈন শিখ সকলো ধৰ্মৰ লোকক আমি সমমৰ্যাদা প্ৰদান কৰি সম অধিকাৰ ভোগ কৰাৰ বাবে এইখন চৰকাৰে সকলোৰে প্ৰতি আঁচনি ৰূপায়ণ কৰিছে আৰু সকলোকে সুবিধা প্ৰদান কৰিছে গতিকে এইবাবে মই আশা ৰাখিছোঁ যে অসম চৰকাৰৰ এতিয়ালৈকে আপোনালোকে নিজেই দেখিছে এইখন ধুবুৰী জিলা যথেষ্ট অৱহেলিত আছে আমাৰ চৰকাৰ অহাৰ লগে লগে ধুবুৰী জিলাত এই ধুবুৰীতেই মেডিকেল কলেজ নিৰ্মাণৰ কাম আৰম্ভ হ'ল পৰিত্যক্ত ৰূপসী এয়াৰপোৰ্ট সম্পূৰ্ণৰূপে আধুনিকৰণ কৰা হ'ল কিছুদিনৰ পাছতে ইয়াত উৰাজাহাজ লেণ্ডিং হ'ব গতিকে এনেধৰণে ফুলবাৰী ধুবুৰী ব্ৰহ্মপুত্ৰৰ ওপৰত প্ৰায় 18 কিলোমিটাৰ দৈৰ্ঘ্যৰ আটাইতকৈ দীঘল দলংখন নিৰ্মাণ কৰাৰ বাবেও কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিলে ধুবুৰীলৈ বৰ্তমান যোগীঘোপাৰ পৰা নতুন ৰেল লাইন নিৰ্মাণ অৱস্থাত আছে এনেধৰণে এইখন জিলাক আধুনিক ৰূপত সজাই তোলাৰ নিমিত্তে অসম চৰকাৰৰ তৰফৰ পৰা বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনে অত্যন্ত নিষ্ঠাৰে কাম কৰি আহিছে আৰু আপোনালোকে নিজেই দেখিছে আমি কোনো জিলাক ডিস্ক্ৰিমিনেট কৰা নাই উন্নয়নৰ যাত্ৰাৰ পৰা অৰ্থাৎ কোনো বৈষম্য আমি নীতি আমাৰ হাতত নাই আমি সকলোৰে বাবে সাৰ্বজনীন নীতি হাতত লৈ শদিয়াৰ পৰা ধুবুৰীলৈকে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম সম উন্নয়নৰ ক্ষেত্ৰত সকলোকে মৰ্যাদা সহকাৰে সা সুবিধা প্ৰদান কৰিছে হাজাৰ হাজাৰ কিলোমিটাৰ নতুন ৰাস্তা পদূলি দলং নিৰ্মাণ হৈছে বীৰ শিলাৰায় বীৰ লাচিত আঁচনিখনৰ যোগেদি 1000খন কাঠৰ দলং পকীকৰণ কৰা হৈছে এনেধৰণে আমাৰ যিসকল প্ৰবাদ পুৰুষ বীৰ পুৰুষ তেখেতসকলৰ স্মৃতি চিৰযুগমীয়া কৰিবৰ বাবে আমি এই ধুবুৰী জিলাতে বীৰ শিলাৰায় ক্ষেত্ৰ আমি গোলোকগঞ্জত নিৰ্মাণ কৰি আছোঁ গতিকে এনেধৰণে আমি অসমৰ প্ৰতিটো জনগোষ্ঠীৰ প্ৰবাদ পুৰুষসকলৰ তেখেতসকলৰ স্মৃতি সংৰক্ষণৰ বাবে আৰু তেখেতসকলৰ বিষয়ে অধ্যয়ন কৰিব পৰাকৈ অসম চৰকাৰৰ তৰফৰ বিভিন্ন আঁচনি আমি হাতত লৈছোঁ পৰম শ্ৰদ্ধা ৰাইজ এইখন চৰকাৰে স্বচ্ছতাৰে প্ৰশাসন ব্যৱস্থাটোক আগুৱাই নিয়াৰ বাবে আমি 2016 চনৰ পৰা একনিষ্ঠভাৱে প্ৰচেষ্টা চলাই আহিছোঁ দুৰ্নীতিৰ বিৰুদ্ধে দৃঢ়তাৰে অভিযান চলোৱা হৈছে এই অভিযান যাত্ৰাত বহুতখিনি সফলতা আমি অৰ্জন কৰিছোঁ আপোনালোকেই দেখিছে 2016ৰ পৰা এতিয়ালৈকে আমি কোনোদিনে আপোচ কৰা নাই নকৰোঁ গতিকে সেইবাবে আজি উঠি অহা ছাত্ৰ ছাত্ৰীসকলে যোগ্যতাৰ ভিত্তিত যাতে নিযুক্তি পায় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে স্বচ্ছতাৰে এই কামত নিষ্ঠাৰে আত্মনিয়োগ কৰি আহিছে আমি জনসাধাৰণৰ সহযোগিতা বিচাৰিছোঁ জনসাধাৰণৰ সহযোগিতাৰ অবিহনে
আমি এনে ধৰণৰ কামত সফলতা অর্জন কৰিব নোৱাৰো ইয়াৰ ওপৰত অসমখন ভাৰতৰ অন্যতম শ্রেষ্ঠ শক্তিশালী রাজ্য হিসেবে গড় দিয়ার যে আমি লক্ষ্য স্থির করেছিল 2016 আজি অসমে মাননীয় প্রধানমন্ত্রী ডাঙরিয়া আহ্বানের প্রতি সঁহাৰি জনায় আমি আমার যাত্রা দৃঢ়তার বহুতখিনি আগুয়াই যাওয়ার প্রয়াস করছি আত্মনির্ভর ভারত নির্মাণ করবলগা হলে আত্মনির্ভর অসম নির্মাণ হব লাগিব আর সেই যুক্তিরে কৃষি খণ্ডত উদ্যোগ খণ্ডত নানা ধরনের নতুন নতুন ব্যবস্থা প্রবর্তন করা হয়েছে আজি স্বাস্থ্য খণ্ডত 8 মেডিকেল কলেজের কাম চলি আছে আর এই গুয়াহাটিতে সাংসারিত অল ইন্ডিয়া ইনস্টিটিউট অফ মেডিকেল সায়েন্স সেই প্রতিষ্ঠান কেন্দ্র যে ধরনের দিল্লিত আছে সেই আর্হিতে প্রতিষ্ঠান কেন্দ্র গুয়াহাটিত নির্মাণ অবস্থাত আছে আর কম কেই মাহমানের পাছতে ইয়ার কাম শুভারম্ভ হব গতি অসমৰ বুকুত দুদিনমানৰ আগতে আপোনালোকে দেখিলে ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিচাৰ্চ ইনষ্টিটিউট দিল্লীৰ পুছাৰ যিটো কেম্পাছ এগ্ৰিকালচাৰ তেনেধৰণে কৃষি বিজ্ঞান কেন্দ্ৰ উল্লেখযোগ্যভাৱে লখিমপুৰ লোকসভা সমষ্টিৰ গোগামুখত ইতিমধ্যেই ইয়াৰ কাম আৰম্ভ হ'ল আৰু ইয়াৰ বাবে পাঠ্যক্ৰমৰ ব্যৱস্থা প্ৰৱৰ্তন কৰি ইয়াৰ শ্ৰেণী আৰম্ভ কৰাৰ ইতিমধ্যে শুভাৰম্ভ হ'ল গতিকে অসমৰ বুকুত বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম ব্ৰহ্মপুত্ৰ উত্তৰ পাৰ দক্ষিণ পাৰ সকলো স্থানৰ যাতে সম উন্নয়ন হয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি এই যাত্ৰাত দৃঢ়তাৰে অসমৰ ৰাইজ আগুৱাইছে অসমৰ খেতিয়কে উৎপাদিত শাক পাচলি ফল মূল এতিয়া বিদেশৰ বজাৰত বিক্ৰী কৰিবলৈ সক্ষম হৈছে আজি কিছুদিনৰ আগতে ভাৰত চৰকাৰৰ এভিয়েশ্যন মন্ত্ৰালয়ে উত্তৰ পূৰ্বাঞ্চলত কাৰ্গো ফ্লাইট স্পাইচ জেট কোম্পানীক তেখেতসকলক এই ফ্লাইট অপাৰেট কৰাৰ অনুমতি প্ৰদান কৰি এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ খেতিয়কে এই ধুবুৰীয়ে হওক বা শদিয়াই হওক যিকোনো খেতিয়কে তেখেতসকলৰ উৎপাদিত সামগ্ৰী তেখেতসকলৰ স্ব ইচ্ছাৰে এছিয়া মহাদেশতো বিক্ৰী কৰিব পাৰিব ইউৰোপতো বিক্ৰী কৰিব পাৰিব সেই ব্যৱস্থা আজি কাৰ্গো ফ্লাইট পৰিৱৰ্তন কৰাৰ বাবে সম্ভৱ হ'ল এই ৰুচি এয়াৰপোৰ্ট কিমান দিন পৰিত্যক্ত অৱস্থাত আছিল আমাৰ চৰকাৰ অহাৰ লগে লগে কাম আৰম্ভ হ'ল এতিয়া আৰু কিছুদিনৰ পাছতেই আপোনালোকে ৰুচি আৰু গুৱাহাটী এয়াৰ কানেক্টিভিটি আপোনালোকে উপভোগ কৰিবলৈ সক্ষম হ'ব গতিকে অসম চৰকাৰে কোনো এখন জিলাক অৱজ্ঞা কৰা নাই প্ৰতিখন জিলাক সামন্তভাৱে আগুৱাই নিয়াৰ প্ৰয়াস কৰিছে গতিকে মই আশা ৰাখিছোঁ যে আপোনালোক সকলোৱে ধুবুৰী জিলাৰ সমাজ সদায় আপোনালোকে মিলা প্ৰীতিৰে থাকক একেলগে মিলা প্ৰীতিৰে থাকিলে আপোনালোকে শক্তিশালী হৈ থাকিব ইউনাইটেড ইউ ষ্টেণ্ড ডিভাইডেড ইউ ফল সমন্বয়ৰ দ্বাৰা সমাজ শক্তিশালী হয় গতিকে সেই নীতি আপোনালোকে কেতিয়াও আপোচ নকৰিব সকলো পৰিস্থিতিতে আন্তৰিকতাৰে বুজাবুজিৰে আপোনালোকে এই ধুবুৰী সমাজখন শক্তিশালী ৰূপ দিব আৰু এই ধুবুৰী চহৰতে এটা ব্ৰহ্মপুত্ৰৰ ওপৰত এটা আধুনিক জেটি নিৰ্মাণ কৰা হ'ব অৰ্থাৎ ধুবুৰীৰ পৰা ডাঙৰ ডাঙৰ মালবাহী জাহাজ যাতে পদ্মাই হৈ পেলাই বংগোপসাগৰলৈ যাব পাৰে ইয়াৰ বাবে ভাৰত চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে গতিকে এতিয়া ধুবুৰী আৰু পিছপৰি নাথাকে ধুবুৰী এতিয়া ভাৰতবৰ্ষৰ অন্যতম গুৰুত্বপূৰ্ণ জিলা হিচাপে প্ৰতিষ্ঠা লাভ কৰিব এই কথা নিশ্চিত এইখিনি কথাকে কৈ মই পুনৰবাৰ সমবেতসমূহ ৰাইজলৈ শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনালোঁ আৰু জননায়ক শৰৎচন্দ্ৰ সিংহদেৱৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জনাই তেখেতৰ প্ৰতি কোটি কোটি প্ৰণিপাত যাচিছোঁ আৰু আশীৰ্বাদ বিচাৰিছোঁ তেখেতে আমাৰ কৰ্গৰ পৰা আশীৰ্বাদ দিয়ক যাতে অসমৰ বুকুত থকা স্বৰ্গদেউ চাউলুং চুকাফা বীৰ লাচিত বীৰ চিলাৰায় এইখন সমাজ যেন সকলো সময়তে মিলা প্ৰীতিৰে থাকে শক্তিশালী হৈ থাকে আৰু সকলোৱে কঠোৰ পৰিশ্ৰমৰ দ্বাৰা অসমক ভাৰতবৰ্ষৰ বুকুত অন্যতম শ্ৰেষ্ঠ উন্নত ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয় ধন্যবাদ জয় অসম জয় হিন্দ